জাগিরোদ মহাবিদ্যালয়, এইখন ঐতিহ্যমণ্ডিত জাগিরোদ মহাবিদ্যালয়। এইখন মহাবিদ্যালয়তে আছে আপনার প্রিয় কলাত্মক বিষয়টি, অভিনয় বিভাগ। হয় অসমের ভিতর কেবল এই ঐতিহ্যমণ্ডিত জাগিরোদ মহাবিদ্যালয়তে আছে, গুৱাহাটী বিশ্ববিদ্যালয়ের অধীনত অভিনয়ের উপর করিব পড়া তিনি বছরীয়া ডিগ্রি পাঠ্যক্রম। গতিকে পলম নকৰি আজি যোগাযোগ কৰক জাগিৰোদ মহাবিদ্যালয়ৰ লগত। ইতিমধ্যে আৰম্ভ হৈছে নামভৰ্তিৰ প্ৰক্ৰিয়া। জয়তু জাগিৰোদ মহাবিদ্যালয়, জয়তু অভিনয় বিভাগ, জয় আই অসম। ধন্যবাদ। হাই, প্ৰথমতে মৰম জনাইছোঁ আৰু আমাৰ সকলোৰে কাৰণে এটা সুখবৰ যে নৰ্থ ইষ্টৰ ভিতৰতে প্ৰথম জাগিৰোদ কলেজত এক্টিঙত মেজৰ লৈ পেলাই ডিগ্ৰী কোৰ্ছ আৰম্ভ হৈছে আৰু এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত। যিসকল ল'ৰা ছোৱালীয়ে এক্টিঙত ইণ্টাৰেষ্টেড, এক্টিঙত মেজৰ লৈ ডিগ্ৰী কৰিবলৈ মন আছে, তেওঁলোকে জাগিৰোদ কলেজত খবৰ কৰক আৰু নিজৰ ফিউচাৰ ব্ৰাইট কৰক। ধন্যবাদ।